অসমৰ মুখ্যমন্ত্ৰীও বিৰোধিতা কৰিব কা নাগৰিকত্বৰ বাবে লাখ লাখ মানুহে আবেদন কৰিলেই বিৰোধিতা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কা অধিনিয়ম বলবৎ হোৱাৰ পাছতে গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীগৰাকীৰ কিন্তু ৰাজনীতি আৰু সামাজিক জীৱনত থাকিলে মানুহে নিজৰ সততাৰ প্ৰমাণ দিব লাগে এতিয়া পৰ্টেলত আৰু 45 দিন পিছতে আমি গম পাই যাম আৰু সঁচাকৈ যদি লাখ লাখ আবেদন কৰে তাকতো ময়ো বিৰোধিতা কৰিম এই মন্তব্যৰে এক প্ৰকাৰে প্ৰতিবাদকাৰীক প্ৰত্যাহ্বান জনালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে মন্তব্য এমাহৰ পাছত ওলাব কোন সঁচা কোন মিছা আবেদন কৰিলে আমি গম পাই যাম লাখ লাখ নে হাজাৰ হাজাৰ মইতো প্ৰথমতে কৈছোঁ যে NRCত আবেদন কৰা লোকক বাদ দি এজনো বাহিৰৰ মানুহ অসমত আহিব নোৱাৰে আৰু এমাহৰ ভিতৰতে কাৰ কথা সঁচা ওলাই যাব ইয়াৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে কথাৰ প্ৰসংগত উল্লেখ কৰিলে কা আন্দোলনৰ 50 শ্বহীদৰ কথাও পৰ্টেলত আবেদন আৰম্ভ হ'লে প্ৰমাণ হ'ব কা আন্দোলনত 50 শ্বহীদৰ মৃত্যু উচিত নে অনুচিত আছিল আমি যিমান কৰিব ক'ব লাগে ক'লোঁ এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল এতিয়াতো পৰ্টেলটো ইণ্টাৰনেটত থাকিব সকলোৱে পৰ্টেলত আবেদন কৰিব পাৰিব শিৱসাগৰ জিলাত কিমানে আবেদন কৰিলে ডিব্ৰুগড় জিলাত কিমানে কৰিলে কামৰূপ জিলাত কিমানে কৰিলে ফটফটকৈতো ওলাই পৰিব গতিকে 5জন শ্বহীদৰ মৃত্যু কাৰ শ্বহীদৰ মৃত্যু উচিত আছিল নে অনুচিত আছিল এতিয়াতো প্ৰমাণৰ সময় আহি গ'ল মুখ্যমন্ত্ৰীয়ে ক'লে এতিয়া এই সকলোবোৰৰ উত্তৰ দিব লাগিব প্ৰতিবাদকাৰীসকলে লগতে ক'লে এতিয়া আন্দোলনকাৰীসকলে সীতাৰ দৰে অগ্নি পৰীক্ষা দিব লাগিব ইয়াত যিটো এটা কৈ আছিল ন 20 লাখে আবেদন কৰিব 15 লাখে কৰিব এতিয়াতো চব সকলোৱে সকলোকে জবাব দিব লাগিব মইতো জানাত শিৱসাগৰত 10জনেও আবেদন নকৰে এতিয়াতো কোৱা হৈছিল একদম বাগানে বাগানে মানুহ আহি সোমাই যাব গতিকে যোনে যিমান সেই সময়ত অসত্য কথা কৈছিল যেনেকৈ সীতাই অগ্নিত থিয় হৈ নিজৰ সতীত্বৰ পৰিচয় দিছিল তেনেকৈ এতিয়া আন্দোলনকাৰীসকলেও নিজৰ পৰিচয় দিব লাগিব কাৰণ পৰ্টেলতো আবেদন হ'ব পৰিসংখ্যা সকলোৰে লগত থাকিব মুখ্যমন্ত্ৰীৰ মন্তব্যৰ বিপৰীতে কা বিৰোধী স্থিতিত অটল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া 50 শ্বহীদক 12 ডিচেম্বৰত হত্যা কৰাৰ পিছত এতিয়া নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত একাংশ ভোটাৰক সন্তুষ্ট কৰিবলৈ অসম চুক্তিৰ আত্মাক হত্যা কৰি অসমত বিজেপি চৰকাৰে কা আনিছে আৰু অৰ্থাৎ কাৰ আইনখিনি মানে ৰুলছখিনি ফ্ৰেম কৰি সেইখিনি উলিয়াই দিছে কোনোবা চোৰ ডকাইত হত্যাকাৰী আহিলেও তেওঁলোকক আমি আশ্ৰয় দিম বুলি এটা ঘোষণা কৰিছে আৰু এই ঘোষণাটো অতি দুৰ্ভাগ্যজনক অসমক যদি ৰেহাই দিলে হয় মই ভাল পালোঁ হয় চৰকাৰৰ বিৰুদ্ধে হুংকাৰ ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈৰ কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ কাৰণে যদি কিবা জেল জৰিমনা হ'ব লাগে ফাঁচি কাঠত উলমিব লাগে গুলি খাব লাগে বা অন্য কোনো যিকোনো ধৰণৰ যদি শাস্তিৰ সন্মুখীন হ'ব লাগে প্ৰত্যেকটো শাস্তিৰ সন্মুখীন হ'বলৈ আমি প্ৰস্তুত হৈ আছোঁ মই এই মুহূৰ্তত অতি স্পষ্ট ভাষাৰে ক'ব খুজিছোঁ যে কাৰ আমি নামানো সমগ্ৰ অসমবাসী ৰাইজে কাৰ বিৰুদ্ধে আজি বিৰোধী ঐক্যমঞ্চই যি হুল্লতা আমাৰ বিৰোধী ঐক্যমঞ্চই যি সৰ্বাত্মক হৰ্তালৰ কাৰ্যসূচী ঘোষণা কৰিছে সেই কাৰ্যসূচীত ৰূপায়ণৰ কাৰণে সকলোৱে আগবাঢ়ি আহিব লাগে মই সমগ্ৰ অসমবাসী ৰাইজক আহ্বান জনাইছোঁ আনপিনে ৰাজ্য চৰকাৰ তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ ভাষাৰে সমালোচনা তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ এইটো কাটো তেনেকুৱা নেকি কাহেতো অসমীয়া জাতিক শেষ কৰিব বিজেপিয়ে অসমীয়া জাতিক শেষ কৰিবৰ কাৰণে কাহ আনিছে আৰু তেওঁলোকে সেইকাৰণে মিডনাইট মাজৰাতিৰ পৰা কাহ বলবৎ হ'ব বুলি কৈছে কাৰ বিধি বলবৎ হোৱাৰ পাছতেই এতিয়া ৰাজ্যত মিশ্ৰিত প্ৰতিক্ৰিয়া অব্যাহত কিন্তু সমগ্ৰ বিষয়টো নিৰ্ভৰ কৰিছে এতিয়া আদালতৰ ওপৰত ব্যুৰ' ৰিপৰ্ট প্ৰতিদিন টাইম্ছ